হেল্ল' ভিউৰ্ছ কি খবৰ আশা কৰোঁ আপোনালোক সকলো ভালেই আছে মোৰো বৰ্তমান ভালেই পুনৰ মোৰ অন্য এটা ৰেচিপি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি দুপৰীয়া সাজৰ মানে ধুনীয়া এখন থালি লৈ আহিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব সকলোবোৰ জানিবই প্ৰথমতে মই মচুৰ দাইল কঁঠাল গুটিৰ লগত বনাবলৈ লৈছোঁ কঁঠাল গুটি আৰু মচুৰ দাইল লগত ঔ টেঙা হ'ব লাগিছিলে কিন্তু ঔ টেঙা নাই যিহেতু তেনেকৈ চলি যাব পটল আৰু ভেন্দি বেচন দি ফ্ৰাই কৰিম প্ৰথমতে পটলবোৰ এনেদৰে মই চাফা কৰি লৈছোঁ মই ভিডিঅ'বোৰ ৰেগুলাৰ দিব পৰা হোৱাই নাই কিন্তু ভিডিঅ'বোৰ কৰি ৰাখোঁতে ৰাখোঁ এডিটিং কৰিবলৈ থাকি যায় আজি দিম কালি দিমগৈ ভাবোঁ কাইলৈৰ পৰা ৰেগুলাৰ ভিডিঅ' দিয়া ষ্টাৰ্ট কৰিম কিন্তু থাকি যায় তেনেকৈ নহৈছেগৈ ৰেগুলাৰ ভিডিঅ' দিবলৈ পালে ভাল লাগে কেতিয়াবা নেটৱৰ্কটো অকণমান প্ৰব্লেম কৰে সেই তেনেকৈ মানে থাকিয়ে যায় ইয়াৰ লগতে ভেন্দি দিম ভেন্দীবোৰ মই ভালকৈ কাটি লৈছোঁ ইয়াৰ বেচন লৈছোঁ বেচনতে নিমখ আৰু হালধি দিছোঁ লগত পানী দি ভালকৈ মিলাই লৈছোঁ ভেন্দি আপোনালোকে বেচন দি খাই পাইছে নাই বাৰু এবাৰ বনাই খাই চাবচোন এতিয়া সকলোবোৰ তাতে মিলাই ল'ম লগতে মই ডিম ফ্ৰাই কৰিম এয়া হৈছে হাঁহৰ আমাৰ ঘৰতে হাঁহ আছে তাকে পাৰি আছে এইকেইদিন ৰেগুলাৰ তাকে দুটা ফ্ৰাই কৰিবলৈ লৈছোঁ ইয়াৰ লগত দিছোঁ পিঁয়াজ আৰু মানধনিয়া আমাৰ এফালে মানধনিয়া বুলি কওঁ হয়তো বেলেগ জেগাত বেলেগ কিবা নাম ক'বও পাৰে হাঁহৰ কণী যে অকণমান গোন্ধ এটা ওলাই যায় সেইকাৰণে মানে পিঁয়াজ আৰু মানধনিয়া দিছোঁ তেতিয়া গোন্ধটো নোলাই খাবলৈও ভাল লাগে মানধনীয়া নাথাকিলে মছলা দি দিব মছলা দিও বনাওঁ মই কেতিয়াবা এতিয়া এনেকৈ ডাঙৰ ফ্ৰাই পেন এখনত সকলোবোৰ যদি এনেকৈ দি দিওঁ খুব কম সময়ৰ ভিতৰতে হৈ যায় তেতিয়া এপিচটোপিচকৈ কৰি থাকিবলৈ এপিচটোপিচকৈ কৰিলে মানে সময়টো বেছি লয় এনেকৈ যদি একেবাৰতে দি দিওঁ ধুনীয়াকৈ হৈ যায় তাৰ লগতে ডিম ফ্ৰাই কৰি ল'লোঁ মানধনিয়া দিয়া কিন্তু খাবলৈ খুব ভাল লাগে দেই সম্পূৰ্ণ ৰেডি হৈয়ে গৈছে কঁঠাল গুটি আৰু মচুৰ দাইল এইফালে হৈছে পটল ফ্ৰাই এইফালে ভেন্দি ফ্ৰাই এয়া হৈছে ডিম ফ্ৰাই আজি দুপৰীয়া ভাতৰ থালিখন মই এনেদৰে সজালোঁ আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই কেনেবাই জনাব লগতে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ থাকিল পুনৰ অন্য এটা ৰেচিপি ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম আজিলৈ আহিছোঁ বাই বাই